राज्योआव रोंगौथिनि बिथिङाव उन जानानै थालाङाखै आइजो माहारिया। बाक्सानि सासे फरायसुलिया गावनि रोंगौथिखौ मुलुगाव सिनायथि होनो हास्थायदों। बाक्सा जिल्लानि जालानि थागिबि बुमिदार दास आरो हिमाश्री दासनि सासेल' फिसाजो हियामिष्टा दासआ सिफुंनि देंखोजों बुहुमाव दावगालांनो हास्थायदों। निखावरि नखरनि एबा जाला बिबि किसान फरायसालिमानि सेथि सेमिस्टाराव फरायबाय थानाय फरायसुलि हियामिष्टा दासआ सिगांनिफ्रायनो न'आवनो सिफुं सुनो सोलोंबाय थाबोदोंमोन। हियामिष्टाया गुबुन गुबुन हाबाफारिनि जौसांफोराव गावनि रोंगौथिखौ दिन्थिफुंनानै नायगिरिफोरखौ मुहिहोनो हाबोदों। नाथाय हाजिरा मावनानै जिउ खुंबोनाय निखावरि नखरनि सिफुं दामनो मोजां मोनग्रा फरायसुलिया बायदि स्केलनि सिफुं बायना लानो हायाखै। हियामिष्टाया सिफुं सुनानै जिउआव दावगालांनायनि सिमां सुजुदोंमोनब्लाबो नाथाय नखराव रांखान्थिनि आंखालनि थाखाय गावनि सिमांखौ मोगथां महर होनायनि बिथिङाव गोबां जेंनाजों मोगा-मोगि जानांदों हियामिष्टा दासआ। बेनिखायनो सरकारनिफ्राय माबाफोर मोनसे अनसुंथाइ मोननो हास्थायदों हियामिष्टा दासआ। তোমাক প্ৰথম বাঁহী কেনেকৈ শিকিলা তুমি? মই প্ৰথমতে গান শিকিছিলোঁ, তাৰপিছত মোৰ মানে ছাৰহঁতে ধুনীয়াকৈ বাঁহী বজাই থাকে ক্লাছত, তেতিয়া মানে মোৰো ইণ্টাৰেষ্ট আহিল বাঁহী মই বজাব কেনেকৈ ইমান ধুনীয়াকৈ বজাই বাঁহী, মোৰো ইচ্ছা গ'ল, মই তেনেকৈ বাঁহী শিকিলোঁ মন্টু ছাৰৰ। ভৱিষ্যতে কি কল্পনা আছে তোমাৰ? মই এজনী গায়িকা হ'ব বিচাৰোঁ আৰু মই যেনেকৈ শিকিছোঁ তেনেকৈ মানে বেলেগকো শিকাব ইচ্ছা। মই সংগীতৰ শিক্ষয়িত্ৰী হ'ব বিচাৰোঁ ভৱিষ্যত। দেউতা কি কৰে তোমাৰ? মোৰ দেউতাই ৰিক্সা চলায় আৰু মায়ে মানে পথাৰত ভুই ৰুৱে কেতিয়াবা আৰু বেলেগৰ কিবা কাম চাম কৰি দিয়ে এনেকুৱা। আৰু আপোনালোকেতো দেখাই পাইছে মোৰ ঘৰৰ অৱস্থাবিলাক কেনেকুৱা। আৰু মায়ে যিখিনি পইচা পায় বা দেউতাই যিখিনি পইচা পায় সেইখিনিৰে আমাৰ ঘৰখন নচলে আৰু মোৰ পঢ়া পাতিৰ খৰচ নোলায়। বাকী মই আৰু এনেকৈ বাঁহী কিনিব নোৱাৰোঁ বা ক'ৰবাত কিবা হ'লেও মই যাব নোৱাৰোঁ। তেনেকৈ হাজাৰ মানে সপোন আছে, বুকুত বান্ধি আছোঁ, কিন্তু মানে উলিয়াই দিব পৰা নাই সেইবিলাক। প্ৰমোদ বড়ো ছাৰক কিবা আহ্বান জনাবা নেকি? ছাৰক এইটো ক'ব বিচাৰোঁ যে মোক যাতে অলপ সহায় কৰে, কাৰণ মোক যদি সহায় কৰে তেতিয়াহ'লে মই মোৰ লগত থকা প্ৰতিভাবোৰ উলিয়াই দিব পাৰিম, মই জীৱনত আগবাঢ়ি যাব পাৰিম আৰু অসমখনৰ কাৰণে কিবা এটা কৰিবলৈ চেষ্টা কৰিম।